আসলতে কবলে গলে ডক্টর ভূপেন হাজরিকা দেবর গীতে মই ভাল পাও তো হনি মোর ভাল লাগে আর জুবিনদার গীতও ভাল পাও বিলাখিপাড়ার আনোয়ার ভঙা ভঙা অসমিয়া কোয়া আনোয়ার শিকি বলে তো শেষ নাই পৃথিবীত কিন্তু মন যায় যদি মানুষে ভাল পায় নিশ্চয় চেষ্টা করা যাবে আনোয়ারে নিজের যে জীবন সংগ্রাম এই জীবন সংগ্রামত কি করা নাই কেতিয়াবা ভৰ বাৰিষা মাছ ধৰিছে মাছ ধৰি সেয়া বিক্ৰী কৰাৰ বাবে পৰিয়ালক পোহপাল দিয়াৰ বাবে সেইখিনি কষ্ট কৰিছে কেতিয়াবা ইটা ভাটাত কাম কৰিছে ND24ত আনোৱাৰৰ কণ্ঠত জনপ্ৰিয় গীতৰ সমাহাৰ প্ৰথমটো খণ্ডৰ পাছত প্ৰত্যাহ্বান নেওচি আগবঢ়া আনোৱাৰৰ গীত মাত কথাৰে মুখ্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ আজিৰ পৰ্যবেক্ষণ মোৰ মিনতি তৰা হয় যদি তোমাৰ চুব আজি সন্ধিয়া 7:45 যদি সুৰ হয় তোমাৰ মনত ৰব আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।